Hey guys, welcome back to my channel Driving Guru. তো মই আগৰ ভিডিওটো যেখিনি পাৰো দেখালোৱে আৰু বহুত জানিব লগা বস্তু আছে মানে গাড়ীখন চলোৱা মই শিকাম কিন্তু তাৰ আগত গাড়ীখনৰ বিষয়ে মানে জানিলটো ভাল মানে জানিব লাগিব গোটেইখিনি কথা তাৰ পিছতে আপুনি কিবা এটা বস্তু কৰিব লাগিলে বা দিব লাগিলে বা বন্ধ কৰিব লাগিলে আপুনি ফটকে গম পাব বা সোনকালে গম পাব বা ডাইৰেক্ট কৰিব পাৰিব কামটো তো আৰু কেইটামান বস্তু আপোনালোকক মই দেখাই দিওঁ তাৰ পাছত মই গাড়ী চলোৱা শিকাম মানে লাহে লাহে শিকাব ল'ম আৰু মানে কিমানখিনি পাৰোঁ তো মই এতিয়া দেখাইছিলোঁ যে ইয়াত আপোনাৰ এইখিনি হৈছে উইণ্ডো কণ্ট্ৰলাৰ আৰু ইয়াতে আপোনাৰ ছাইড মিৰৰ কণ্ট্ৰলাৰ আছে আৰু ডোৰ কণ্ট্ৰলাৰ আছে তো ইয়াৰ ইখন দৰ্জাৰ বাহিৰেও মানে বেলেগ বেলেগ গোটেইখন দৰ্জাতে আপোনাৰ এটা এটা চুইচ আছে এইটো চুইচেৰে আপুনি গ্লাছখন নমাব পাৰে তল পিনে দিলে নামিব আৰু ওপৰ পিনে দিলে গ্লাছখন উঠি যাব তো প্ৰত্যেকখন দৰ্জাতে আছে ইয়াতো আছে পিছৰ দৰ্জাটো আছে এইটো তল পিনে দিলে আপোনাৰ গ্লাছখন নামি যাব আৰু ওপৰ পিনে গ্লাছখন উঠি যাব গোটেই আৰু এডাল হেণ্ড ব্ৰেকডাল আপোনাৰ এনেকৈ থ'লে মানে ব্ৰেক লাগি নাথাকে আৰু এইটো চুইচ প্ৰেছ কৰি পিনে ওপৰ পিনে টানি দিলে আপোনাৰ হেণ্ড ব্ৰেকডাল মানে লাগি থাকে মানে ব্ৰেক লাগি থাকে তো এইটো ব্যৱহাৰ কৰে মেক্সিমাম মানে বা টাইম আপোনাৰ ফাৰ্ষ্ট টাইম আপুনি জানিব লাগিব আপুনি গাড়ীখন ৰখাৰ পিছত গাড়ীখন যাতে আগুৱাই নাযায় সেইটো কাৰণে এইডাল মানে ব্যৱহাৰ কৰে আৰু কিছুমানে হয়তো গিয়াৰত লগাই থৈ দিয়ে গাড়ীখন হেণ্ড ব্ৰেক নামাৰে সেনেকৈ ৰাখিব পাৰি কিন্তু হেণ্ড ব্ৰেকডাল মাৰিলে বেছি ছেফটি মানে গাড়ীখন লৰিব নোৱাৰে আৰু তাতে থাকিব প্ৰব্লেম নাই তো এতিয়া মই ৰখাই আছে গাড়ীখনতো হেণ্ড ব্ৰেকডাল টানা আছে মোৰ ওপৰৰ পিনে টানা আছে আৰু যদি মই হেণ্ড ব্ৰেকডাল খুলিব লগা হয় বা ব্ৰেকটো নলগা কৰিব লগা হয় তেতিয়াহ'লে মই এইপিনে প্ৰেছ কৰি পিনে তল পিনে এনেকৈ থৈ দিম এতিয়া মানে হেণ্ড ব্ৰেক লাগি নাই আৰু এইটো হৈছে আপোনাৰ এচি ফাংচনটো হৈছে আপোনাৰ এইটো যে ব্লু যে চিনটো আছে ব্লু চিনটোৰ পৰা এনেকৈ আহি পিনে আপোনাৰ এইটো ৰেড চিন তো এইটো যদি আমি ইপিনে ৰেড চিনৰ পিনে ঘূৰাই দিওঁ তেতিয়াহ'লে যে এচিৰ হাৱাটো গৰম হাৱা আহিব হিটাৰ চলিব মানে আৰু গৰম হাৱা আহিব আৰু যদি আমি ব্লুত থৈ দিওঁ তেতিয়াহ'লে এইটো নৰ্মেল মানে ঠাণ্ডা হাৱা আহিব আৰু যদি আমি মাজত থৈ দিওঁ এইটো তেতিয়াহ'লে এইটো আপোনাৰ ঠাণ্ডা নহয় গৰমো নহয় মানে এনেকুৱা এটা হাৱা আহিব মানে তো যেতিয়া ঠাণ্ডা না গৰম থাকে তেতিয়া আমি মাজতে থৈ দিব লাগে তেতিয়া ঠাণ্ডাও নালাগে গৰমো নালাগে মানে যেনেকৈ মানে সেইটো আৰু ৱেডাৰটো ঠিকে থাকে মানে এতিয়া গৰম বহুত মানে সেইটো কাৰণে মই ঠাণ্ডাত ৰাখি থৈছোঁ এইটো আৰু এইটো হৈছে আপোনাৰ এ চি কিমান স্পীডত লাগে আপোনাৰ 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ 4 নম্বৰ তো এ চি ফেনখন কিমান স্পীডত লাগে আপোনাক 1 নম্বৰ লাগিলে 1 নম্বৰ দিলে 2 নম্বৰ লাগে 2 নম্বৰ দিলে যিমান বেছি দিব সিমান ঠাণ্ডাটো বেছি হ'ব তো এতিয়া 2 নম্বৰত আছে আৰু ইয়াত এইকেইটা যে চুইচ আছে মানে আপোনাৰ এইটো চুইচ হৈছে এইটো চুইচ দি থ'লে বাহিৰৰ হাৱাটো মানে নোসোমায় গাড়ীৰ ভিতৰত ধূলি নাহে মানে আৰু এইটো হৈছে এ চি যদি আপোনাক এ চি অন লাগে তেতিয়াহ'লে এইটো প্ৰেছ কৰিলে এ চি অন হৈ থাকিব আৰু যদি এইটো অফ কৰি থয় অকল ফেনখন চলিব এ চিৰ হাৱা নাহে ঠাণ্ডা হাৱা গৰম হয় একো নাহে অনলি ফেনখন চলি থাকিব যেনেকুৱা আপোনাৰ আমাৰ ঘৰত ফেন চলি থাকে তেনেকুৱাকৈ ফেনখন চলি থাকিব আৰু এইটো হৈছে আপোনাৰ গাড়ী আপোনাৰ এ চিটো কোনপিনে লাগে আপোনাৰ এইটো যে চিম্বল আছে ইয়াত এতিয়া মোৰ অনলি মুখত দিয়া আছে মানে ওপৰ পিনে আহিব এ চিটো হাৱাটো আৰু ইয়াতে দিলে আপোনাৰ ভৰিত আৰু মুখত আহিব মানে দুটা কাম কৰিব আৰু ইয়াত দিলে আপোনাৰ অনলি ভৰিত আহিব মানে মুখৰ পিনে নাহে অনলি ভৰিত আহিব আৰু ইয়াত দিলে আপোনাৰ এইটো আপোনাৰ গ্লাছত আহিব এ চিটো মানে ফগ গুচাব পাৰি এইটো মানে আপোনাক পিছত দেখাই দিম এইবিলাক বস্তু আৰু মই তো এইটো থাকিলে ভৰিত আৰু গ্লাছত মানে পিনেৰে আৰু ভৰিত মানে হাৱাটো লাগিব আৰু যদি আমি ইয়াত দি থওঁ তেতিয়াহ'লে অনলি গ্লাছেদি আপোনাৰ ইয়াৰ ইপিনেদি অনলি হাৱাটো ওলাব মানে এ চিৰ গেছটো ওলাব মানে হিটাৰ হওক এ চি হওক সিপিনেদি ওলাব তো এইখিনিয়ে এ চি ফাংচন আৰু এইখন হৈছে এ চি ফেন মানে ইপিনেদি হাৱাটো ওলাই আহে তো এইখন এডজাষ্ট কেনেকৈ কৰে আপোনাৰ যদি আপোনাক লেফ্ট চাইডে লাগে লেফ্ট চাইডে ঘূৰালে হ'ল ৰাইট চাইডে যদি অকণমান বেছি লাগে মানে হাৱাটো তো এনেকৈ ঘূৰালে হ'ল আৰু তল ওপৰটো এনেকৈ কৰিব লাগে তো য'ত আপোনাৰ যোনখিনি ঠাইত লাগিব লাগে মানে যেনেকৈ লাগে মানে মিলাই ল'ব পাৰি যোনপিনে লাগে আপোনাৰ মুখত লাগে মানে যোনপিনে লাগে আৰু মিলাই ল'ব পাৰি তো এতিয়া আহিলে আপোনাৰ ষ্টিয়াৰিং এডজাষ্ট মানে এইডাল ষ্টিয়াৰিং কিছুমান গাড়ী হয়তো নাথাকে পুৰণা গাড়ীবিলাকত কিন্তু নতুন গাড়ী মেক্সিমামতে আপোনাৰ ষ্টিয়াৰিং এডজাষ্ট কৰিব পাৰি মানে তল ওপৰ কৰিব পাৰি সেইটো কেনেকৈ কৰে আপোনাৰ ইয়াত এটা চুইচ আছে মানে এইটো নমাই দিব লাগে নমাই দি পিনে ওপৰৰ পিনে যদি আপুনি ষ্টিয়াৰিংডাল উঠাই দিয়ে তো ষ্টিয়াৰিংডাল উঠি যাব নমাই দিলে নামি যাব যিখিনি লাগে আপুনি মিলাই পিনে আকৌ ইডাল
যেনেকৈ আছিলে থৈ দিব লাগে তাৰপিছত মানে মোৰ এতিয়া গোটেই নমোৱা আছে কাৰণ মই বেছি নমাই পিনে চলাই বেছি কমফৰ্ট ফিল কৰোঁ মানে কমফৰ্ট পাওঁ গাড়ীখন চলাই ভাল লাগে সেইটো মানে মই নমাই থৈছোঁ তো আপোনাক যদি যিখিনিত লাগে আপুনি আপোনাৰ মতে মানে আপুনি মিলাই ল'লে হ'ল এইখিনি আৰু আমাৰ ষ্টিয়াৰিঙৰ দুয়োফালে দুটা ছুইচ থাকে এইটো এটা আৰু এইটো এটা তো এইটো হৈছে আপোনাৰ লাইট কণ্ট্ৰলাৰ মানে লাইটটো জ্বলোৱা নুমোৱা ইণ্ডিকেটাৰ গোটেইকেইটা ইয়াতে আছে তো আপোনাৰ যদি পাৰ্কিং লাইট জ্বলাব লাগে তেতিয়াহ'লে আমি এইটো দিলোঁ তো এতিয়া পাৰ্কিং লাইট জ্বলিব ইয়াত চিম্বল দিয়া আছে ইয়াত চিম্বলৰ এৰো দিয়া আছে সেইমতে আপুনি ইউজ কৰিব পাৰিব চব গাড়ীত লিখা থাকিব এইটো তো যদি আমাক হেডলেম্প লাগে তেতিয়াহ'লে আমি ইয়াত দিম তো এতিয়া হেডলাইট জ্বলিব আৰু যদি আমাক ইণ্ডিকেটৰ লাগে আমাক লেফ্ট ইণ্ডিকেটৰ লাগিলে আমি এইটো এনেকৈ এইটো আঙুলিৰে ধৰি তো চাওক লেফ্ট ইণ্ডিকেটৰৰ চিম্বল আহিছে মিটাৰত তাৰপিছত আমি যদি ৰাইট চাইডে লাগে আমাৰ তল পিনে দিব লাগিব আমি এইটো তল পিনে দিব লাগিব তো চাওক ৰাইট চাইডৰ ইণ্ডিকেটৰ জ্বলিছে মানে চিম্বল দেখা আছে আমাৰ মিটাৰত মানে ৰাইট চাইডৰ ইণ্ডিকেটৰ জ্বলিছে আমি ৰাইট চাইডে যাব লাগিলে আমি ৰাইট চাইডৰ ইণ্ডিকেটৰ দিম লেফ্ট চাইডে যাব লাগিলে আমি লেফ্ট চাইডৰ ইণ্ডিকেটৰ দিম কিন্তু এটা কথা আপোনাৰ যদি কেতিয়াবা লেফ্ট চাইডে সোমাব লাগে আপুনি ভাবে যে ইণ্ডিকেটৰ নামাৰিলে চলিব লেফ্ট চাইডে কোনো গাড়ী চাইড নাহে কিন্তু আপোনাৰ সেইটো ভুল হ'ব আপুনি লেফ্ট ইণ্ডিকেটৰ মাৰি আপুনি লেফ্ট টাৰ্ণ ৰাইট টাৰ্ণ ল'ব আৰু টাৰ্ণ লোৱাৰ পিছত আপোনাৰ এইটো মানে ইণ্ডিকেটৰটো অট'মেটিকেলি বন্ধ হৈ যায় মানে এইটো ছিষ্টেম আছে এইটো চেঞ্চৰ আছে তো অট'মেটিকেলি বন্ধ হৈ যায় এইটো বন্ধ কৰিব আপুনি নালাগে আৰু এইটো ছুইচ ব্যৱহাৰ কৰিবলৈ আপুনি ষ্টিয়াৰিঙৰ হাতখন ৰাখিব লাগিব এনেকৈ আৰু আঙুলিটো ৰাখিব লাগিব এনেকৈ তেতিয়া আপুনি কণ্ট্ৰল কৰাত সুবিধা হ'ব মানে আপোনাৰ ভুল নালাগিব তেতিয়া এই দুটা আঙুলিৰে মানে এইটো কণ্ট্ৰল কৰিব লাগে এইটো ওপৰ পিনে দিব লাগিলে এইটো আঙুলি তল পিনে দিব লাগিলে এইটো আঙুলি তো আমাৰ পাছিং মাৰিব লাগিলে আমাৰ এইটো এনেকৈ ধৰি পিনে ওপৰ পিনে দিলে পাছিং হ'ব আৰু যদি আমি গাড়ীখন আপাৰত চলাব লাগে তেতিয়াহ'লে এইটো তল পিনে দিলে আমি গাড়ীখন আপাৰ হৈ থাকিব আৰু ইয়াত থাকিলে আপোনাৰ গাড়ীখন ডিপাৰ হৈ থাকিব আৰু ইপিনে আছে আপোনাৰ এইডাল লিভাৰৰ কাম হ'ল এইটো ছুইচেৰে একচুৱেলি উইপাৰ মানে কণ্ট্ৰল কৰিব পাৰি কিন্তু আমাক যেতিয়া তেতিয়া এইটো ব্যৱহাৰ নহয় কেতিয়াবা ব্যৱহাৰ হয় যদি বৰষুণ আহে তেতিয়া ব্যৱহাৰ হয় বা গ্লাছখন বহুত লেতেৰা হৈ আছে পানী মাৰি পিনে উইপাৰ চলান তেতিয়া ব্যৱহাৰ হয় তো এইটো ব্যৱহাৰ কৰে এনেকৈ ধৰি পিনে যদি আপুনি ওপৰ পিনে মানে প্ৰেছ কৰে তো চাওক পানী আৰু উইপাৰ দুয়োটা চলিব আৰু যদি আমি এইটো এনেকৈ এইটো আঙুলিৰে ওপৰ পিনে দিওঁ তেতিয়াহ'লে অনলি উইপাৰ চলিব কিন্তু পানী নোলায় কিন্তু এইটো আপোনাৰ পানী নোলোৱাকৈ উইপাৰ চলাব নালাগে গ্লাছত চিন হয় তো যদি আপোনাৰ উইপাৰ ইউজ কৰিব লাগে তেতিয়াহ'লে আপুনি এনেকৈ ইউজ কৰিব পানী আৰু উইপাৰ দুটা চলিব তেতিয়া গ্লাছখনৰ একো মানে ক্ষতি নহয় আৰু যদি আপোনাক উইপাৰ স্পীড লাগে তেতিয়াহ'লে আমি তল পিনে ব্যৱহাৰ কৰিব লাগিব এইটো তল পিনে দিলে যিমান স্পীডত লাগে সিমান স্পীডত আমি বেছিকৈ দি থাকিলে আমাৰ স্পীডটো বাঢ়ি যাই থাকিব দেখিছে আৰু স্পীড আছে ইমানখিনিলৈকে স্পীড আছে উইপাৰৰ স্পীড আছে তো যদি বেছি বৰষুণ আহে তেতিয়াহ'লে আমি বেছি স্পীডত উইপাৰ চলাম তো তল পিনে দিলে এইডাল তল পিনে দিলে হ'ল তল পিনে দিলে বেছি স্পীডত চলিব মানে ষ্টেপ বাই ষ্টেপ যেনেকৈ আমাৰ গিয়াৰ লিভাৰত ষ্টেপ বাই ষ্টেপ 1 2 3 4 এনেকৈ 1 2 3 4 আছে তল পিনে দিলে তো এনেকৈ উইপাৰৰ স্পীডটো বাঢ়ি যাব তো আপোনালোকক গোটেইখিনি কথা মই বুজাই দিলোঁ মানে কোনটোৱে কি কাম কৰে মানে বেছিক মানে আপুনি ফাৰ্ষ্ট টাইম চলাওঁতে যিখিনি লাগিব আপোনাক সেইখিনি বস্তু গোটেই দেখাই দিছোঁ তো এতিয়া আপোনালোকে গম পাব যে মই পাছিং মাৰিব দিলে মানে পাছিং মাৰিব লাগিলে ক'লে গম পাব যে এইটো পাছিং মাৰে তো উইপাৰ চলাব লাগিলে উইপাৰ চলাব লাগিব বুলি ক'লে আপোনালোকে গম পাব যে এইটো উইপাৰ চলাব পাৰে এনেকৈ এইডালেৰে তো এইটো বস্তুবিলাক গম পাব এতিয়া নাইবা হেণ্ড ব্ৰেক মাৰিব দিলে গম পাব যে হেণ্ড ব্ৰেক এইডাল হয় এনেকৈ মাৰিব লাগে তো সেইকাৰণে এইখিনি বস্তু মই কৈ দিছোঁ আপোনালোকক আপোনালোকে হয়তো দেখিছে গম পাইছে তো এতিয়া মই গাড়ীখন কেনেকৈ মানে চলাব লাগে এতিয়া মই দেখাম আপোনালোকক হাউ টু ড্ৰাইভ এ কাৰ তো এইটো ভিডিঅ' আমি এইখিনিতে শেষ কৰিলোঁ মানে ভিডিঅ'টো দীঘল হৈ গ'ল আৰু নেক্সট ষ্টেপবিলাক নেক্সট ভিডিঅ'ত মই দিবলৈ চেষ্টা কৰিম তো আপোনালোকে চাই থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব বাই বাই